আমাৰ অসমৰ যে সিমিলাৰ ইছ্যু সেই যোনটো ইনফ্লাক্সৰ ইছ্যু অফ ইলিগেল ইমিগ্ৰেণ্টছ নেটিভ কমিউনিটি হিচাপে এতিয়া গভৰ্ণমেণ্টে কাক এই আচ্ছা ৰিসেন্টলি নোবেল প্ৰাইজ বিলাক ডিস্ট্ৰিবিউট হৈ গ'ল সো আপুনি কওকচোন ফিজিওলজি আপুনি 5 pillars of NEP ক'ব পাৰিবনে 5টা ইম্পৰ্টেন্ট pillars আছিলে So why APS you kept in second not first you provided you have hyperrealist art হয় so hyperrealist art এতিয়া যদি আমি চাও আজিকালি দিনত because of digital ভাল আছিল অলপ আইডিয়া হল মানে মোৰ নিজৰ ডোমেইনৰ পৰা কি উঠিব পাৰে Okay, so Miss Himadri Nath, আপোনাক formally আমাৰ eKuhipath mock interview session লৈ স্বাগতম জনাইছো. So, first of all, আমাৰ panelist সকল আছে, আপুনি দেখা পাইছে, আমি বেলেগ background-ৰ পৰা সকলো আছো আৰু বেলেগ subject বা domain expert আমাৰ লগত আছে. So, first of all, welcome to the session. আৰু আপোনাৰ formal introduction to আমি আমাৰ mock interview session to start কৰিব বিচাৰিছো. So, আপুনি আমাক জনাওকচোন আপুনি কি ক'ত কিয় বিখ্যাত? Sir, মোৰ নাম হিমাদ্ৰী নাথ হয়। মই মলয়নগৰ গুৱাহাটীৰ নিবাসী আৰু মই মোৰ ক্লাছ 10 প্ৰাগজ্যোতি সিনিয়ৰ সেকেন্ডাৰী স্কুল গুৱাহাটী আৰু ক্লাছ 12 মহৰ্ষি বিদ্যা মন্দিৰ গুৱাহাটীৰ পৰা পাছ কৰিছো মই মোৰ গ্ৰেজুৱেচন হেণ্ডিকলছ কলেজৰ পৰা পাৰসিউ কৰিছো আৰু তাৰ পিছত পোষ্ট গ্ৰেজুৱেচন মই ত্ৰিপুৰা চেন্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা কমপ্লিট কৰিছো 2021ত সৰ তাৰ পিছত মই ফুল টাইম সিভিল সাৰ্ভিসৰ কাৰণে প্ৰিপাৰেচন কৰি আছো আৰু এটো মোৰ APSC CCE প্ৰথম প্ৰয়াস হয় সৰ মই ফ্ৰী টাইমত হবি হিচাপে হাইপাৰ ৰিয়েলিষ্টিক পেইন্টিং বনাই ভাল পাওঁ আৰু এটো এটা কাৰণ যাৰ বাবে মই মোৰ পৰিয়াল বা বন্ধুবৰ্গৰ মাজত অকনমান হলেও বিখ্যাত বুলি ক'ব পাৰো ওকে আপুনি ফুল টাইম সিভিল সাৰ্ভিসৰ প্ৰিপাৰেচন কৰি আছে বুলি জনালে সো অকল APSC ট্ৰাই কৰিছে না UPSC দিছে আপুনি সৰ অকল APSC ওকে why not UPSC সৰ মই প্ৰথমতে স্টাৰ্ট কৰোতে ওভাৰঅল GS পেপাৰ গুটেকিখন প্ৰিপাৰেচন কৰা স্টাৰ্ট কৰিলো সৰ পিছৰ ভাগে মই GS পেপাৰ 5 যিখন অসমৰ পোৰশন খিনি সেইখিনি কভাৰ আপ কৰোতে টাইম লাগিব বুলি ভাবি মই অলপ আসাম সেন্ট্ৰিক ফালে সিলেবাসটো মনোযোগ দিবলৈ আৰম্ভ কৰিলো সৰ হেতু বাবে মই নিজৰ ফুল এটেনশন টু APSC এক্সামটোৰ কাৰণে দিব সো মেইনস কেনেকুৱা হল এবাৰ are you hopeful about it yes sir I'm hopeful all right ঠিক আছে বাৰু আপোনাৰ born and brought up গুটেখিনি গুৱাহাটীতে ন আপুনি ডাঙৰ দীঘল গুৱাহাটীতে হৈছে হয় sir ওকে আৰু মাজতে আপোনাৰ ত্ৰিপুৰাৰ এক্সপেৰিয়েন্সও কিছু আছে ত্ৰিপুৰা চেন্ট্ৰেল ইউনিভাৰ্চিটি ৰাইট হয় sir ওকে সো ত্ৰিপুৰা চেন্ট্ৰেল ইউনিভাৰ্চিটিৰ লোকেশনটো কি আগৰতলা বেছ নে বেলেগ কিবা লোকেশনত আছে সৰ ত্ৰিপুৰা চেন্ট্ৰেল ইউনিভাৰ্চিটিখন আগৰতলাৰ পৰা অলপ দূৰত সিচুৱেটেড হয় সেই এৰিয়াখিনি ৰুৰেল এৰিয়া পৰে অকনমান ঠিক আছে কথা নাই সো বেসিক্যালি মাই কোৱেশ্চন ইজ আপুনি ত্ৰিপুৰাটো যেটো পঢ়িছে আৰু অসমত ডাঙৰ দীঘল হৈছে সো ত্ৰিপুৰা আৰু অসমৰ মানে যদি আমি ডেমোগ্ৰাফিক্যালি চাব যাওঁ তেতিয়াহলে देयर आर सर्टेन थिंग्स যিখিনি সিমিলার আছে देयर आर सर्टेन प्रॉब्लम्स যিখিনি you can draw similarity in between Tripura and Assam so ডেমোগ্ৰাফিক্যালি বা জনসংখ্যা বা জনগাঁথনি ৰিলেটেড তেনেকুৱা কি ইস্যু আছে যেটো অসমও ফেস কৰি আছে ত্ৰিপুৰাও ফেস কৰিছে বা কৰিছিল আৰু ইমপ্যাক্টটো অসমতো থাকিল ত্ৰিপুৰাও থাকিল সো এনেকুৱা কি ইস্যু আছে আপোনাৰ মতে কিবা আছে নেকি তেনেকুৱা হয় স্যাৰ মোৰ অবজাৰভেশনত এটা তেনেকুৱা সিমিলাৰ ডেমোগ্ৰাফি ৰিলেটেড এটা ইস্যু আছে হেতু হল স্যাৰ বাংলাদেশ লিবাৰেশন ওয়াৰ 1971 ৰ পিছত বাংলাদেশৰ নেটিভস পুৰৰ ইনফ্লাক্স হৈছিল ত্ৰিপুৰা আৰু অসমত যেহেতু অসম আৰু ত্ৰিপুৰা দুইখন ষ্টেটে বাংলাদেশৰ লগত বৰ্ডাৰ শেয়াৰ কৰে স্যাৰ হেতু বাবে অলপ ডেমোগ্ৰাফিক চেঞ্জেস আহি গৈছিল সেই ইনফ্লাক্স টু ইমিগ্ৰেশনটোৰ কাৰণে যেটো বাবে ত্ৰিপুৰাৰ নেটিভস পুৰৰ মাজত মাজে সময় অলপ ডিসস্যাটিসফেকশন দেখিব পোৱা যায় আৰু তেনেকুৱা
কিছু সময়ত আমাৰ অসমতো দেখিব পোৱা গৈছিলে Okay, so আমাৰ অসমৰ যে similar issue সেই যোনটো ইনফ্লাক্সৰ ইছ্যু অফ ইলিগেল ইমিগ্ৰেণ্টছ চ' সেইটো সেই বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ পিছতে হোৱা নে তাৰ আগত কিছু তেনেকুৱা ধৰণৰ কিবা চিষ্টেম আছিলে যিটোৰ কাৰণে সেই এফেক্টটো আহিছিলে অসমৰ কণ্টেক্সটত যদি প্ৰিচাইছলি সুধো হয় স্যাৰ স্যাৰ অসমৰ কণ্টেক্সত বাংলাদেশৰ পৰা ইমিগ্ৰেশ্যন 1971ৰ বহুত আগৰ পৰাই হৈ আহিছিলে ইনফেক্ট ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স 1947ৰো বহুত আগৰ পৰা হৈছিলে Okay, আৰু so I need one specific system, এটা particular system আছিলে যিটোৱে সেই বস্তুটো মানে feasible কৰিছিলে so এটা system সেই systemটোৰ নামটো আপুনি জানে নেকি it's a মানে proper noun স্যাৰ সৰি স্যাৰ মোৰ চিষ্টেমটোৰ নামটোৰ মনত line system শুনিছে নেকি আপুনি line system স্যাৰ হয়তো মই শুনিছো পাহৰিছো সৰি স্যাৰ Okay, একো নাই চাই ল'ব পাৰিব একো নাই আৰু আপোনাৰ গ্ৰেজুৱেশ্যনৰ সাবজেক্ট কি আছিল বুলি কৈছিলে আপুনি মেনচন কৰিছিলে নেকি ইন্ট্ৰোত স্যাৰ নাই কৰা স্যাৰ জুলজি আছিলে মোৰ সাবজেক্ট Okay, so zoology আৰু তাৰপিছত মাষ্টাৰ্ছ জুলজিতে কৰিলে নে লাইফ সায়েন্স কয় নেকি মাষ্টাৰ্ছটো আপোনালোকৰ স্যাৰ জুলজি আছিলে মোৰ অল ৰাইট স্যাৰ So- লাইফ সায়েন্সটো এটা বেলেগ সাবজেক্ট হৈছে Okay, so আপোনালোকৰ মাষ্টাৰ্ছ বা গ্ৰেজুৱেশ্যনত জুলজি থাকে কিন্তু আপুনি যেতিয়া মানে নেটৰ এক্সাম দিয়ে তেতিয়া লাইফ সায়েন্সৰ দিব লাগে নহয় জানো so why so হয় স্যাৰ স্যাৰ লাইফ সায়েন্সটো অলপ ব্ৰডাৰ হয় অল এনকম্পাসিং তাত জুলজি বটেনি ৱাইল্ড লাইফ সায়েন্স ইত্যাদিও তাত এনকম্পাস হৈ থাকে বুলি মই সেইখিনি বুজি পাওঁ স্যাৰ Okay, so মানে যদি আপোনালোকৰ জুলজিৰ ক্ষেত্ৰত মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্সৰ পৰা যদি নেটটো ক্লিয়াৰ কৰিব পাৰে লাইফ সায়েন্সৰ তেতিয়াহ'লে এচিষ্টেণ্ট প্ৰফেচাৰৰ যিটো ৰোড সেইটো খুব ইজিলি এক্সেসিবল হৈ যায় so আপুনি সেই এচিষ্টেণ্ট প্ৰফেচাৰ লাইনটোৰ প্ৰতি বা ৰিচাৰ্চ লাইনটোৰ প্ৰতি কেতিয়াও এট্ৰেক্টেড নহ'লে নেকি স্যাৰ মই মোৰ পোষ্ট গ্ৰেজুৱেশ্যন পাৰ্সিউ কৰি থাকোঁতে মই অলপ সময়ৰ বাবে ল্যাব ৱৰ্ক আৰু এক্সপেৰিমেণ্টেল ৱৰ্ক কৰিবৰ কাৰণে মই সুবিধা পাইছিলোঁ যদিও সেইটো খুব এটা দীঘল টাইম নাছিলে কোভিডৰ বন্ধৰ কাৰণে আৰু স্যাৰ সেইখিনি সময়ত মই ৰিয়েলাইজ কৰিছিলোঁ যে মই যদি কম্পেয়াৰ কৰিব লাগে মই কোনটো ফিল্ড জইন কৰিম ৰিচাৰ্চ হওক নাইবা টিচিং যিটো প্ৰফেশ্যন হওক আৰু চিভিল সাৰ্ভিসেছ হওক স্যাৰ তাৰ কম্পেৰিজনত মোৰ কাৰণে চিভিল সাৰ্ভিসটো মই সুইটেবল বুলি মই ভাবিছিলোঁ Okay, so আপুনি এজন যদি চিভিল সাৰ্ভেন্ট হিচাপে যদি সিলেক্ট হয় তেতিয়াহ'লে বেলেগে নকৰা আপুনি কি এনেকুৱা কৰিব যিটোৰ জৰিয়তে মানে কিবা এটা চেঞ্জেছ আহিব যিটো ধৰক এক্সিষ্টিং চিভিল সাৰ্ভেন্ট সকলৰ মাজৰ পৰা আপুনি পোৱা নাই আপোনাৰ ক্ষেত্ৰত সেইটো ইউনিক কন্ট্ৰিবিউশন হ'ব তেনেকুৱা কিবা আপুনি প্ল্যান আছে নেকি কিবা আপোনাৰ মানে এসপাইৰেচন ড্ৰিম কিবা তেনেকুৱা আছে নেকি যিটো এক্সিষ্টিং মানুহখিনিয়ে কৰিব পৰা নাই বা ট্ৰাই কৰিলেও ভালকে হোৱা নাই মই এইটোত অলপ বেটাৰ ইনপুট দিব পাৰিম বা মই এইখিনি কন্ট্ৰিবিউশন কৰিব পাৰিম তেনেকুৱা কিবা আছে নেকি ভাবিছে নেকি আপুনি স্যাৰ মই ভাবোঁ মোৰ নৰ্মেল মানুহৰ লগত কণ্টেক্ট বনাব মই ইজিলি পাৰোঁ বা সেইটো মোৰ তাত নেচাৰেলি সেইটো আহে বুলি মই বিশ্বাস কৰোঁ আৰু স্যাৰ মই ভাবোঁ মই এজন চিভিল সাৰ্ভেণ্ট হ'লে মই পাব্লিক যিখিনিয়ে হওক সেইটো ৰুৰেল এৰিয়া হওক নাইবা আৰ্বান এৰিয়া হওক স্যাৰ মই ভাবোঁ যে মই তেওঁলোকৰ লগত কানেক্ট কৰিব পাৰিম আৰু তেওঁলোকৰ আপুনি কেনেকৈ কানেক্ট কৰিব আপুনিতো ৰুৰেল এৰিয়াত কাহানো গৈও পোৱা নাই থাকিও পোৱা নাই আপুনিতো কমপ্লিটলি এগৰাকী আৰ্বান গাৰ্ল প্ৰপাৰ গুৱাহাটীত ডাঙৰ দীঘল হোৱা এগৰাকী ছোৱালী চ' আপুনি ৰুৰেল এৰিয়াৰ লগত কেনেকৈ কানেক্ট কৰিব স্যাৰ যদিও মোৰ ডাঙৰ দীঘল মই আৰ্বান এৰিয়াত হৈছোঁ মই বিভিন্ন অকেজনত বিহু হওক বা পূজা হওক মই আৰ্বান এৰিয়াৰ মোৰ ৰিলেটিভছ আছে আৰু মোৰ মা দেউতাৰো Rural area? নেটিভ ঘৰ আছে হয় স্যাৰ সৰি স্যাৰ ৰুৰেল এৰিয়াত আৰু Okay, মই তাত গৈ থাকি মোৰ ৰিলেটিভছখিনিৰ মাজত হওক নাইবা তাৰ লোকেল মানুহৰ মাজত I got it. মোৰ ফালৰ পৰা জাষ্ট লাষ্ট আৰু এটা বস্তু সুধিম তাৰপিছত আমাৰ বাকী পেনেলিষ্ট সকল আছে এক্সপাৰ্ট সকল আছে চ' অসমৰ ক্ষেত্ৰত যদি এতিয়া যদি আপুনি চাই মানে কণ্টেম্পৰেৰী চিটুৱেশ্যনটো যদি অসমৰ চাই অসম গভৰ্ণমেণ্টৰ যিখিনি প্লেনিং মেজৰিটি অফ দ্য প্লেনিং আৰ বেনিফিচিয়াৰী অৰিয়েণ্টেড ৰাইট চ' ৰিচেণ্টলিটো এতিয়া টাচেলটাও চলি আছে টিচাৰসকল বেনিফিচিয়াৰী হয় নে নহয়
গভৰ্ণমেণ্টে কৈছে টিচাৰ সকল বেনিফিচিয়াৰী, টিচাৰ এছ'চিয়েশ্যনবোৰে কৈছে উই আৰ নট বেনিফিচিয়াৰী, উই আৰ জাষ্ট এমপ্লয়ী। চ' আপোনাৰ মতে এই যিটো বেনিফিচিয়াৰী ড্ৰিভেন এটা ইকনমি সৃষ্টি কৰিব প্ৰয়াস কৰি থকা হৈছে বা তেনেকুৱা এটা পলিটিকেল পাৰভিউ চলি আছে বেনিফিচিয়াৰী অৰিয়েণ্টেড, চ' আপোনাৰ মতে এইটোৰ ছাষ্টেইনেবিলিটিটো কেনেকুৱা ধৰণৰ হ'ব? প্লাছ আপোনাৰ মতে বেনিফিচিয়াৰী অৰিয়েণ্টেড ইকনমিৰ ভৱিষ্যত কেনেকুৱা ধৰণৰ হয়? চ' অসমৰ এই যিটো ইকনমিক মডেল বা যিটো আমাৰ অনগয়িং CMৰ এছপাইৰিং মডেল, চ' সেই মডেলটো ছাষ্টেইনেবল হ'বনে আপোনাৰ মতে, নে ইভেঞ্চুৱেলি ইট উইল ফল? Sir, beneficiary-driven schemes or Just মোক programs. এটা ফাৰ্ষ্ট ক্লিয়াৰ কৰি লওক আপুনি, হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন এ বেনিফিচিয়াৰী এণ্ড এন এমপ্লয়ী? চ' আপুনি কাইলৈ যদি চিভিল চাৰ্ভিচ ক্ৰেক কৰে, চাকৰিত যদি জইন কৰে, আপুনি এগৰাকী এমপ্লয়ী হ'ব নে এগৰাকী বেনিফিচিয়াৰী হ'ব নে দুইটাই হ'ব নে কি হ'ব? হোৱাট ইজ দ্য বেচিক ডিফাৰেন্স বিটুইন এ বেনিফিচিয়াৰী এণ্ড এন এমপ্লয়ী? So sorry, sir, my exact difference to ক'ব নোৱাৰিম, কিন্তু I believe as a civil servant, I would be a beneficiary and as well as an employee. Why? So employee এইটো কাৰণে, কাৰণ মই মোৰ চাৰ্ভিচটো দিম, মই মোৰ ডিউটিটো পালন কৰিম এজন গভৰ্ণমেণ্ট এমপ্লয়ী হিচাপে ষ্টেটৰ ফালে। আৰু স্যাৰ বেনিফিচিয়াৰী এই কাৰণে, কাৰণ সেই জবটোৰ পৰা মোৰ ছ'চিঅ' ইকনমিক হওক বা পাৰ্চনেল হওক সকলো ফালে মোৰ বেনিফিট হ'ব বুলি মই ভাবোঁ। আৰু লাৰ্জাৰ ইকুৱেশ্যনটো যদি আপুনি চাই, মানে বেনিফিচিয়াৰী ড্ৰিভেন পলিটিক্সটো শুদ্ধ হয় নে নহয় আপোনাৰ মতে? ইণ্ডিয়াৰ নিচিনা দেশখন চাব গ'লে শুদ্ধ হয় বুলি ক'ব লাগিব, যিহেতু আমাৰ প্ৰায়ভাগ পপুলেশ্যন এতিয়াও খুব এটা ছ'চিঅ' ইকনমিকলি ষ্টেবল নহয়। বেনিফিচিয়াৰী ড্ৰিভেন পলিচিছ ইম্পৰ্টেণ্ট হৈ পৰে ফ্ৰম টাইম এণ্ড এগেইন। অ'কে, চ' জাষ্ট মানে এটা হেৰি, ছাপ'জ আপোনাক 5 লাখ টকা দিছে, আপুনি এখন ডিষ্ট্ৰিক্টৰ এটা চাৰ্টেইন পজিশ্যনত আছে, চ' 5 লাখ টকা আপোনাৰ ডিছপ'জেলত আছে, গভৰ্ণমেণ্ট মানি। চ' দুটা অপশ্যন আপোনাৰ হাতত আছে, এখন গাঁৱত এটা স্কুলৰ ৰিন'ভেশ্যন কৰি দিব লাগে, ফাৰ্ষ্ট অপশ্যন, আৰু ছেকেণ্ড অপশ্যনটো হৈছে একেখন গাঁৱৰে 10টা দুখীয়া পৰিয়াল আছে, তেওঁলোকক 10 মাহৰ ৰেচন আপুনি প্ৰভাইড কৰিব পাৰে। চ' হুইচ ওৱান ইউ উইল চুজ এণ্ড হোৱাই? Sir, I choose to renovate the school, sir, কিয়? because I আপুনিতো believe, ক'লে বেনিফিচিয়াৰী ড্ৰিভেন হেৰি হ'ব লাগে বুলি। sir, I believe স্কুলখন renovate কৰিলে long term যিটো benefit আহিব সেইখন গাঁৱতে, সেইখন গাঁৱৰ Alright, okay, পৰিয়ালবোৰৰ বাবে। I got it. Okay, thank you, Himadri. শেষত যদি সময় অনুমতি দিয়ে আকৌ আহিম। চ' নেক্সট আমাৰ পেনেলত আছে কংকনজ্যোতি শইকীয়া ছাৰ। চ' তেখেত ইলেকশ্যন অফিচাৰ হিচাপে বৰ্তমান আছে তিনচুকীয়াত। চ' অভাৰ টু ইউ কংকন, ইফ ইউ আৰ এভেইলেবল। মই বেনিফিচিয়াৰী যোনটো টপিক ওলাইছে তাৰ ওপৰতে কোৱেশ্যন এটা কৰোঁ ফাৰ্ষ্ট। আপুনি অসমৰ 3খন এতিয়া বেনিফিচিয়াৰী অৰিয়েণ্টেড স্কিমৰ নাম ক'ব পাৰিব নেকি? হয় স্যাৰ, অসমৰ 3খন বেনিফিচিয়াৰী অৰিয়েণ্টেড স্কিম হয়। স্যাৰ, নম্বৰ 1 অৰুণোদয় স্কিম, স্যাৰ নম্বৰ 2 স্যাৰ স্কিম যিটোত স্কুলৰ ল'ৰা ছোৱালীক ক্লাছ 9ৰ বাইচাইকেল দিয়া হৈছে। স্যাৰ নম্বৰ 3 উড বি নেশ্যনেল ফুড ছিকিউৰিটি এক্ট, যিটো অসমত ইমপ্লিমেণ্ট কৰি থকা হৈছে। ঠিক আছে, অৰুণোদয় স্কিমত এগৰাকী মহিলাক মান্থলি কিমান টকা দিয়া যায়? স্যাৰ 1250। সেইকেইটা কি কি শিতানত খৰচ কৰিব পাৰে মহিলাগৰাকীয়ে? স্যাৰ মোৰ একজেক্টলি মনত নাই, কিন্তু মই গেছহে কৰিব পাৰিম। ঠিক আছে, আপুনি দেখিছেনে তেনেকুৱা বেনিফিট পোৱা মহিলা আপুনি লগ পাইছেনে? স্যাৰ হয়, মই লগ পাইছোঁ। লগ পাইছে, ক'ত লগ পাইছে? স্যাৰ মোৰ মাৰ গাঁৱৰ ঘৰত। অ'কে, তেখেতসকলে যোনটো 1250 টকা মান্থলি পায়, সেই পইচাটো তেওঁলোকে কি কামত খৰচ কৰে? আপুনি এইটো এটা থিয়ৰিটিকেলি ক'ব নালাগে, যোনটো গভৰ্ণমেণ্টে দিছে, একচুৱেলি তেওঁলোকে কি কামত খৰচ কৰে? স্যাৰ দেখা যায় তেওঁলোকৰ ডেইলি বেচিক নেচেচিটিজবোৰ ফুলফিল কৰিব তেওঁলোকে ট্ৰাই কৰে। 1250 টকা কি ডেইলি বেচিক নেচেচিটি ফুলফিল কৰিব? স্যাৰ হয়, সেইটো কম হৈ পৰে আজিৰ মানে কমডিটি যিখিনি। আমিতো শুনিবলৈ পাওঁ, মইতো অৰুণোদয় নিজে চাই আছো, আমিতো শুনিবলৈ পাওঁ যিটো 1250 টকা দিয়ে তেওঁলোকক, 1250 টকা বহুতে মোবাইলৰ ৰিচাৰ্জ কৰে, বহুতে বাইকৰ তেল ভৰাই, যিটো
গভৰ্ণমেণ্টে যিটো কাৰণত তেওঁলোকক দিছে সেই কাৰণত ধৰি লওক ঔষধ কিনিবলৈ দিছে, ৰেচন কিনিবলৈ দিছে বা বেলেগ বেলেগ কেটেগৰী দিছে, সেইটোত খৰচ নকৰি তেওঁলোকে যোনবিলাক অন্যান্য কামত খৰচ কৰে, প্ৰায় এইটো শুনা যায়। আৰু সেইটো ক্ষেত্ৰত আপুনি কি ক'ব যে এইটো ভালকে চেক কৰা নাই নেকি গভৰ্ণমেণ্টে? স্যাৰ স্যাৰ তেওঁলোকে মোবাইল ৰিচাৰ্জ কৰা নাইবা এনেকুৱা অন্য ধৰণৰ এক্টিভিটিছত ইউজ যিটো কৰে, স্যাৰ মই ভাবোঁ যে সেইটো তেওঁলোকৰ এটা লাইফৰ পাৰ্টেই হয় আজি ছাষ্টেইন কৰিবৰ কাৰণে। হয়, কিন্তু তেওঁলোকক সেইটো কামৰ কাৰণে স্পেচিয়েলি দিয়া নাই ন, যোনটো কেটেগৰী আছে তাতে আপোনাৰ বেলেগ বেলেগ আছে, দৰৱ কিনিবলৈ আছে, ৰেচন কিনিবলৈ আছে, তেনেকুৱা আছে। কিন্তু তেওঁলোকক মোবাইলৰ ৰিচাৰ্জ কৰিবলৈ বুলি 1250 টকাটো দিয়া নাই। কিন্তু ফিল্ডত যেতিয়া দেখা যায় তেওঁলোকে যিটো পইচা পায় সেই পইচাটো তেওঁলোকে তেনেকুৱা ধৰণৰ কামত ইউজ কৰে, সেইটোত আপুনি কি ক'ব? স্যাৰ মই ভাবোঁ সেইটোৰ বাবে আমি আৱেৰনেছ ক্ৰিয়েট কৰিব পাৰোঁ। মানুহে পইচাটো যে তেওঁলোকে মেডিচিন নাইবা অন্য তেনেকুৱা চাৰ্ভিচৰ কাৰণে ইউজ কৰে তেওঁলোকৰ বেছি বেনিফিচিয়েল হ'ব। ঠিক আছে, হ'ব। আৰু এটা স্কিম চলি আছে মানে মিছন বুলি কয়, বসুন্ধৰা আঁচনি আপুনি গম পাইছেগে? বসুন্ধৰা আঁচনিটো কি হয় জানে? স্যাৰ বসুন্ধৰা আঁচনিটো লেণ্ড ৰেজিষ্ট্ৰেশ্যন ট্ৰান্সফাৰ আৰু লেণ্ডবোৰ নেটিভ কমিউনিটিজবোৰে বা ট্ৰাইবেল কমিউনিটিজবোৰে নিজৰ নামলৈ ট্ৰান্সফাৰ কৰিবৰ বাবে সেইটো আপুনি যে ক'লে যে নেটিভ কমিউনিটি আপুনি যোনটো ক'লে নেটিভ কমিউনিটি হয়, ওচৰে পাজৰে গৈছে আপুনি, নেটিভ কমিউনিটি হিচাপে এতিয়া গভৰ্ণমেণ্টে কাক এই মিছনটোৰ সুবিধা ল'বলৈ দিছে গম পায়? চৰি স্যাৰ মই ঠিক আছে। এটা আজি অলপ দিনৰ আগতে এটা প্ৰচেছ হৈ গ'ল খুব ডাঙৰ, সমষ্টি পুনৰ্নিৰ্ধাৰণ গম পাইছেগে, ডিলিমিটেশ্যন। কওকচোন ডিলিমিটেশ্যন কি হয়? স্যাৰ ডিলিমিটেশ্যন সেইটো প্ৰচেছ হয় যিটোৰ দ্বাৰা এটা জিঅ'গ্ৰাফিকেল এৰিয়াত পপুলেশ্যনৰ বেচিছত ডিমাৰ্কেশ্যন কৰা হয় ফৰ লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি নাইবা লোকসভা ইলেকশ্যন এছেম্বলিৰ বাবে। স্যাৰ ডিলিমিটেশ্যন প্ৰচেছটো এইটো কাৰণে কৰা হয় যাতে যিখিনি পপুলেশ্যন চেঞ্জ আহে, ডেম'গ্ৰাফিক চেঞ্জ আহে অভাৰ দ্য ইয়াৰ্ছ, সেইটো যাতে স্যাৰ ইকুৱেলি ডিভাইড হৈ যায় সকলো সমষ্টিতে, চ' ডেট এটা কোনো সমষ্টিৰ আনফেয়াৰ এডভান্টেজ নাথাকে ইলেকশ্যনৰ টাইমত। আচ্ছা, এইবাৰ যোনটো অসমত ডিলিমিটেশ্যন হ'ল সেইটো কোনটো ইয়াৰৰ চেন্সাছৰ বেচিছত কৰিছে? স্যাৰ 2011। ঠিক আছে। যোনটো ডিলিমিটেশ্যন প্ৰচেছ হৈ গ'ল, প্ৰচেছটো হৈ যোৱাৰ পিছত ছ'চাইটিৰ বিভিন্ন কৰ্ণাৰৰ পৰা এইটো বহুত কমপ্লেইন আহিছিলে। আপুনি গম পায়নে কেনেকুৱা ধৰণৰ কমপ্লেইন আহিছিলে আৰু কিয় আহিছিলে? হয় স্যাৰ। Sorry, 2001 census basis হৈছিলে. Sir, one of the complaints were that it is done on the basis of 2001 census rather than 2011 census. Sir, কিয় কৰিছিলে 2001 চেন্সাছৰ বেচিছত কিয় কৰিছিলে 2011ত কিয় নকৰিলে? Sir, যেতিয়া গোটেই ভাৰতত 2001 চেন্সাছৰ বেচিছত ডিলিমিটেশ্যন কৰিছিলে, স্যাৰ সেইটো সময়ত অসম আৰু কেইবাখনো নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত তেতিয়া ডিলিমিটেশ্যন কৰিবলৈ সুবিধা পোৱা নাছিলে। ঠিক আছে, তেতিয়া আপুনি সেকেন্ড হেৰিটো এটা ক'লে, সেকেন্ড প্ৰব্লেমটো কি ফেচ কৰিছে মানুহে? স্যাৰ সেকেন্ড প্ৰব্লেমটো মানুহে ফেচ কৰিছে যে তেওঁলোকৰ কনষ্টিটুৱেঞ্চিৰ যিটো হিষ্টৰিকেলি নেম আছিলে সেইটো চেঞ্জ কৰা হৈছে বুলি। স্যাৰ যেনেকে কইনাধৰা সমষ্টিটো এতিয়া কাজিৰঙা সমষ্টি বুলি নামাকৰণ কৰা হৈছে, স্যাৰ তেনেকুৱা স্যাৰ হয় কলিয়াবৰ সমষ্টিটো স্যাৰ হয় কলিয়াবৰ সমষ্টিটো। So recently এটা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ এটা এমেণ্ডমেণ্ট আহিছিলে কনষ্টিটিউশ্যন অফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, সেই এমেণ্ডমেণ্টটো কি হয় জানে নেকি? Sir, as far as I can recall, election commissioner to choose কৰা যিটো কমিটি হয় সেইটো চেঞ্জেছ আহিছে। এতিয়া তাত চিফ জাষ্টিচ অফ ইণ্ডিয়াও ইনক্লুড হ'ব সেই চিলেকশ্যন কমিটিটোত। আৰু Sir, Prime Minister of India and Leader of Opposition. আৰু সেইটো যোনটো তেওঁলোকৰ টেনিয়ৰ থাকে, টেনিয়ৰটো কিবা চেঞ্জ হৈছিলে নেকি? Sorry, sir, I'm unable to recall. So আপুনি কৈছে মানে আমাৰ যোনটো ডিলিমিটেশ্যন কমিশ্যন বা ইলেকশ্যন কমিশ্যনে হয় জেনেৰেলি,
তেওঁলোকৰ ওপৰত কোনো ধৰণৰ পলিটিকেল বা আমাৰ যোনটো গভৰ্ণমেণ্ট হয় গভৰ্ণমেণ্ট ইনফ্লুৱেঞ্চ নাই হয় স্যাৰ ঠিক আছে মোৰ ফালৰ পৰা ইমানে নেক্সট পেনেলিষ্ট থ্যাংক ইউ Okay, thank you, Konkon. So, আমাৰ লগত next Jyotish Nath sir আছে তেওঁ লেবাৰ ইনস্পেক্টৰ হিচাপে বৰ্তমান কৰ্মৰত so over to you Jyotish. Okay. Hello Himadri. আচ্ছা Hello, আমি sir. অসমৰ পৰা অলপমান ওলাই যাম এতিয়া ঠিক আছে জাননে ওলাই Okay, sir. অলপমান সাইন্স টেক চাও ক'ত কি ঘটনা ঘটিছে অলপমান ডিসকাস কৰো so do you know what is mRNA vaccine Yes, sir. So, mRNA vaccine হয় য'ত mRNA use কৰা হয় protein synthesis ৰ কাৰণে generally sir ইটো কাৰণে নোবেল এই কাৰণে পালে আগতে যিটো mRNA use কৰা হৈছিলে সেইটো synthetic আছিলে আৰু এওঁলোকে এইটো naturally use কৰি কোনো inflammatory reaction নোহোৱাকে তেওঁলোকে কৰিব সেইটো সক্ষম হৈছিলে বাবে এইটো এটা breakthrough কেনেকে কৰিলে আগতে সিনথেটিক আছিলে সো ই থেৰাপিউটিক ইউজৰ কাৰণে পসিবল নাছিলে ডিউ টু ইনফ্লামেশন ৰাইট সো নাও দে হেভ ডান সামথিং সো that inflammation has gone so what they have exactly done Sir, as far as I can recall, they have wrapped the mRNA in a membrane-like no that is the procedure right yeah dendritic cell they have that is the procedure but what exactly they are trying to do Sir, I think they are trying to send a message to the body that a virus. I got it. Okay, I got it. Achha, can you differentiate between DNA and RNA? Sir, DNA, sir, we can differentiate DNA, RNA on various bases. So, number one is the differentiation of the name, that is deoxyribonucleic acid and ribonucleic acid. So, number two, DNA is double-stranded, whereas RNA is single-stranded. Okay, I got it. So, tell me, what is the difference between nucleoside and nucleotide? So sorry, sir, I'm unable to recall at the moment. Okay, that's fine. All right, আমি অলপ হেৰিলে যাও ৰিসেন্টলি এই কাজিয়াখন লাগি আছে গম পাইছেনে আপুনি হামাসে অ্যাটাক কৰিলে ইজৰাইল গাজা স্ট্ৰিপৰ পৰা হামাস অ্যাটাক so do you know why did Hamas attack Israel now not before 1 month not before 2 months so why do you think is the reason what is the reason Sir, I believe there are multiple reasons why Hamas chose to attack at this point of time. Sir, number one is the political and social instability in Israel. Hamas thought to took opportunity of that instability. Sir, number two is the Abraham Accords that was signed between Saudi Arabia and Israel by negotiations of USA. And Hamas, which deals with Palestinian interest, thought that it would be detrimental to their demands of a sovereign Palestine if Saudi Arabia comes in good terms with Israel. So also another third point would be okay. ঠিক আছে মই next এটা follow up কৰিছো ঠিক আছে যখন লাগি আছে এক্স্যাক্টলি যে টু নেশনস থিওৰি যেটো চলি আছে টু নেশনস right এই থিওৰিটো অৰিজিনেট কেতিয়া হৈছিল Sir, two nation theory to Oslo Accords পৰা originate হৈছিলে যিটো ইজৰাইল আৰু প্যালেষ্টাইনৰ মাজত সাইন হৈছিলে by negotiations of USA and Russia I believe sir তেতিয়া originate হৈছিলে কিয় চনত হৈছিলে এটো Sir, I can only take a guess. Okay, guess it. Sir, 1974 maybe. Okay, you might have to check it again. Anyway, এতিয়া মোক কওকচোন ইজৰাইল খিনি যিখিনি জায়গা আছে সিনাই পেনিনসুলা বা এটো ৰেড সি কাষৰ যেটো এৰিয়া সো অৰিজিনালি কোন আছিল ইজৰাইলি আছিল নে প্যালেষ্টাইনিয়ান আছিল এই অৰিজিনালি কি আছিল হিষ্টৰিক্যালি এই জায়গাখিনি একচুয়ালি কোন আছিল মুসলিম আছিল জুইশ আছিল what do you think Sir, historically Ottoman Empire asile which was a Muslim majority area so Palestine asil boli kobo pari sir tapisot tar mane apuni kobo bicharise niki Israel jitu they call it
promised land, right? So promised land that was promised by God, right? Yes, sir. So Israel নামটো ক'ৰ পৰা আহিলে আপুনি গম পায় নেকি? Sorry, sir. I do not know. Okay, ঠিক আছে ঠিক আছে। কথা পাতি ভাল লাগিলে শান্তনু, এইখিনি আছিলে। over to you. Okay, thank you Jyotish. So next আমাৰ লগত ডক্টৰ জ্ঞানদীপ হাজৰিকা আছে, তেওঁ বৰ্তমান নুমলীগড় ৰিফাইনাৰী লিমিটেডত কৰ্মৰত। So over to you জ্ঞানদীপ। Hello Himadri. Hello, sir. So আপোনাৰ প্ৰফাইলটো চাইছিলো, আপুনি সায়েন্স বেকগ্ৰাউণ্ডৰ নহয় জানো, জুলজি মাষ্টাৰ্ছ কৰিছে। Hi, sir. হয়, আপোনাৰ এই নেশ্যনেল এডুকেশ্যন পলিচি 2020 Hi, sir. সেইখনৰ চিগনিফিকেন্স কি, কিয় আনিব লগা হ'ল, ক'ব পাৰে নেকি পাৰপাছটো? Hi, sir. Sir, National Education Policy 2020 অনা হৈছিলে আমাৰ এডুকেশ্যন চিষ্টেমটোৰ অভাৰহল কৰিব বাবে আৰু বিভিন্ন ধৰণৰ চেঞ্জেছ আনিবৰ বাবে। Sir, তাৰ কেইটামান চেঞ্জেছ মই পইণ্ট আউট কৰিব পাৰোঁ, যেনে Sir, number one would be introduction of vocational courses in higher education and school education. Sir, number two would be lessening the strict differentiation between the streams of science and humanities. Sir, number three would be maintaining a good ratio, teacher to pupil ratio in every higher educational systems for effective. ঠিক আছে ঠিক আছে ঠিক আছে। আপুনি 5 pillars of NEP ক'ব পাৰিবনে? 5টা ইম্পৰ্টেণ্ট পিলাৰ্ছ আছিলে NEP 2020, ক'ব পাৰিবনে এটা কি হয়? হয় স্যাৰ, স্যাৰ এতিয়া পাহৰিছোঁ, সৰি স্যাৰ। হয়, এইটো অকমান ইম্পৰ্টেণ্ট, চাই ল'ব অকমান। আৰু সেই চেয়াৰপাৰ্চন কোন আছিলে কমিটিখনৰ, মনত আছেনে? স্যাৰ পাহৰিছোঁ, সৰি স্যাৰ, চাব লাগিব। ঠিক আছে বাৰু, এখন কোনখন ৰিপ্লেচ কৰিছে বাৰু, লাষ্ট কোনখন ৰিপ্লেচ কৰি 2020 আহিছে? মানে এইখন কোন নম্বৰ ৰিপ্লেচমেণ্ট হয়, মানে অলৰেডি কিমানখন আহিছে আগতে NEP এডুকেশ্যন পলিচি? Sir, I can only guess, so maybe third. Yes, sure. Yes, third. 1986 খন ৰিপ্লেচ কৰি এখন হৈছে, তাৰ আগতে 68ত এবাৰ ফাৰ্ষ্ট যোনখন সেইখন আহিছিলে 68ত। ঠিক আছে, আপুনি নুমলীগড় ৰিফাইনাৰী এটা ডাঙৰ প্ৰজেক্ট চলি আছে বৰ্তমান, শুনা পাইছেনে? সেইটো কিহৰ ওপৰত চলি আছে প্ৰজেক্টটো, লেটেষ্ট যোনটো ডেভেলপমেণ্ট চলি আছে? Sir, নুমলীগড় ৰিফাইনাৰীত বৰ্তমান বায়োফিল প্ৰডাকশ্যনৰ বাবে প্ৰজেক্ট চলি আছে। হয়, আৰু এটা কিবা এক্সপানশ্যনৰ প্ৰজেক্ট এটা চলি আছে নেকি বাৰু? মাছ ইনভেষ্টমেণ্ট চলি আছে নেকি এটা? Sorry, sir, I'm not aware of this. ঠিক আছে, বৰ্তমান ৰিফাইনাৰীৰ যোনটো কেপাচিটি সেইটো 3 MMTPA বা 9 MMTPA কাৰণে এটা এক্সপানশ্যন প্ৰজেক্ট চলি আছে বহুত হিউজ লেভেলত। গতিকে সেইটো বিষয়ে অকণমান আপুনি চাব পাৰে। আৰু এই যোনটো বায়'ফুৱেল যোনটো কাম চলি আছে, সেইটো এটা বেলেগ প্ৰজেক্ট চলি আছে, বায়' ৰিফাইনাৰী প্ৰজেক্ট বুলি। সেই প্ৰজেক্টত কি কি প্ৰডাকশ্যন হ'ব গম পায় নেকি আপুনি? এটা বায়' ৰিফাইনাৰী এটা ডাঙৰ ৰিফাইনাৰী এটা চলি আছে লগতে চাইডতে, তাত কি কি প্ৰডাকশ্যন হ'ব? Sir, ইথানল বুলি গম পাওঁ। হয়, ইথানলটো আমাৰ মেইন প্ৰডাক্ট, আৰু তাৰ লগতে কি কি আৰু প্ৰডাক্ট পাওঁ? Sir, হয়তো ইথানল প্ৰডাকশ্যন কৰিলে লগতে মিথানলো পোৱা যাব। ঠিক আছে বাৰু, আৰু কিছুমান ইম্পৰ্টেণ্ট প্ৰডাক্ট আছে তাৰে। ঠিক আছে, আপুনি চাব। আৰু লগতে নুমলীগড় ৰিফাইনাৰী কিহৰ কাৰণে বিখ্যাত ক'ব পাৰিব নেকি, কিয় চিগনিফিকেন্ট নৰ্থ ইষ্টৰ? Sir, নুমলীগড় ৰিফাইনাৰী আছাম একৰ্ডৰ থ্ৰু এষ্টাব্লিছ কৰা হৈছিলে অসমত। ঠিক আছে, এইটো এটা লাৰ্জেষ্ট ৰিফাইনাৰী হয় নৰ্থ ইষ্টৰ ভিতৰত, হাইয়েষ্ট প্ৰডাকশ্যন। আৰু তাৰ কি কি প্ৰডাক্ট ফৰ্ম হয়, আৰু কোনটো মষ্ট চিগনিফিকেণ্ট প্ৰডাক্ট? ঠিক আছে বাৰু, ন' প্ৰব্লেম। আৰু আছাম একৰ্ডত ফৰ্ম হোৱা আৰু কিবা এনেকুৱা ডাঙৰ প্ৰতিষ্ঠান আছে নেকি অসমত? হয় ছাৰ। আৰু এটা নাম ল'ব পাৰিবনে? হয় ছাৰ, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটীত স্থিত, সেইটো আছাম একৰ্ডৰ বায়া এষ্টাব্লিছ হৈছিলে। ঠিক আছে বাৰু, আৰু এটা কথা ক'ব পাৰিবনে, এই আমাৰ যি ইজৰাইলৰ পৰা নবেল লৰেট মষ্টলি তাৰ পৰা হেৰি হয় বুলি বিলং কৰে বুলি কোৱা হয়,
কেইজনমান উল্লেখযোগ্য নোবেল লৰেটৰ নাম ক'ব পাৰিবনে ইজৰাইলৰ পৰা? Sir, I can only remember the recent Nobel Peace Prize winner. Sir Nargis. কি অলপ স্পষ্ট ক'ব পাৰিব নেকি? কি ক'লে নামটো? Sir, sorry, I do not remember the full name. I think it was Nargis. হয়, ঠিক আছে বাৰু, মোৰ সায়েন্সৰ ওভাৰঅল এইখিনি সুধিব লগা আছিলে। শান্তনু, অভাৰ টু ইউ। Okay, thank you, Gyandeep. Next, আমাৰ লগত বিক্ৰম ছাৰ আছে, তেখেত লেবাৰ ইনস্পেক্টৰ কৰিমগঞ্জৰ পৰা তেখেত কৰ্মৰত বৰ্তমান। So over to you, বিক্ৰম ছাৰ। Okay, Himadri, আপোনাৰ হবিটো কি আছিলে কৈছে? Sir, মোৰ হবিটো হাইপাৰ ৰিয়েলিষ্টিক বা ফটো ৰিয়েলিষ্টিক পেইন্টিং বনোৱা হয়। আচ্ছা, what do you mean when you say photorealistic painting? Sir, by photorealistic painting, I mean it is the process of making a painting which would finally produce a result which is the closest to a photograph, that resembles a photograph. Okay, so যেতিয়া আপুনি তেনেকে ধৰণৰ পেইন্টিং মানে that's a different unique kind of painting I believe. So আপুনি তাতে কোনো particular theme based বনায় নে? What are the messages that you usually try to convey for those paintings? Sir, photorealistic painting mainly is made of everyday objects. So photorealistic painting or hetu eta criticism hoy je photorealistic painting e message dibole ba eta emotion convey koribole fail hoy because they are only imitating a photograph. When we compare a photograph and a photorealistic painting, there is hardly any difference that we can point out at times. So painting or different form, what are the different forms? Can you name few? Sir, different form as in medium of painting? No, I mean the types like futurism, all those schools of painting that are. Okay, sir. Sir, a few that I can remember are modern art, minimalistic art, and sir, abstract art. Sir, also expressionism is also another form of school of art. ঠিক আছে বাৰু, আপোনাৰ ঘৰ জালুকবাৰীত হয়? হয় স্যার। আচ্ছা, জালুকবাৰীত ভূপেন হাজৰিকাৰ সমাধি এটা ষ্টেচু আছে, এইটো গম পাই চাগে আপুনি। তো তেওঁৰ বিষয়ে কিবা জানেনে, ক'ব পাৰিবনে? হয় স্যার। Sir, Bhupen Hazarika Dev is also known as the Bard of Brahmaputra. He was a prominent singer and lyricist from Assam, and he has brought good name and laurels to our state of Assam. He has headed many important national institutions related to cultural identity of India. Okay, And so sir, he also used to take interest in something similar to what you do, like something similar to painting. Do you know about it? Sorry, sir, I'm unaware of it. A unique kind of drawing, actually. Okay, sir. Okay, so basically, kiba eta akile hetu pora eta sketch বা drawing prepare কৰি দিছিল, সেইটো এটা unique form of art বুলি কোৱা হৈছিল। Okay, sir. That might raise because you have mentioned painting. Okay, so acha, recently special session of কথা চলি আছে, আপুনি গম পায় নে special session কি হয় parliament? Sir, I have only limited knowledge regarding special session. Okay. Sir, as far as I know, special sessions are held without any prior notification of what the itinerary of the day would be, I believe. And sir, in special sessions also, new bills and acts, new bills are introduced sometimes.
Okay, so it was about silo special session too, because it is and do you know what are the usual sessions that our parliament usually হয়? কিমানটা আছে আৰু কি? Sir, our parliament tinita session আছে. Sir, monsoon session, winter session, budget session. ঠিক আছে বাৰু. Have you heard about right to privacy? Yes, sir. Okay, so right to privacy to এটা judgment কোনোবা এটা fundamental rights আন্ডাৰত বুলি কোৱা হৈছিলে. So Yes, sir. do you know which article? Yes, sir. Article 21. Okay, so ঠিক আছে বাৰু. আচ্ছা, আপুনি গুৱাহাটীত থাকে, so মই গুৱাহাটীৰ এতিয়া বহুত ফ্লাইঅভাৰ্ছৰ কাম চলি আছে বা ইতিমধ্যে বহুত কেইখন ফ্লাইঅভাৰ কমপ্লিট হৈছে. So what do you think about this flyover construction in Guwahati or broadly in Assam? Like, are Sir, they, what are the uses, or do you they have any problems? Yes, sir. So the flyover construction across Guwahati and also other parts of Assam has been part of the Assam Mala project. Sir, I believe the flyovers would help in decongestion of traffic, faster movement from one place to another, and sir, also indirectly it would boost economic activities in Guwahati as it is the main center point of entire Northeast. So having good connectivity across the region and especially across Guwahati is important. Okay, so but regarding the decongestion of traffic, there is another counter argument that this has also shifted the traffic jam to other areas. How far do you think this is right? Sir, yes. So it does happen at peak hours. The traffic mainly occurs in places where the construction are currently going on. It forms kind of a chokehold-like situation at the road. So, but I believe when there is the completion of all the projects, it would lead to smoother movement of the traffic. Okay, sir. Moving towards a little environment part, do you know what is Amrit Briksha Abhiyan or Andolan? Yes, sir. Sir, Amrit Briksha Andolan is a government of Assam's initiative to plant 1 crore saplings across the state of Assam. And those saplings would also consist of commercially viable species as well as fruit trees and native species for increasing the green cover of Assam from 36% to 38% over the years. Okay, so do you think it is achievable? Yes, sir, it is achievable. Fine. What apnar deuta ki kore? Sir, my daughter retired from Assam Police. Okay, ঠিক আছে. তেওঁ পুলিচত সার্ভিস কৰিছে, right? আপোনাৰ আৰু আপোনাৰ like service wise আপুনি to choices already fill কৰিলে. So what were your first and second preferences? So my first preference is ACS and my second preference is APS. Okay, so why APS you kept in second, not first? You provided you have seen your father working in the police, so why you have gone for the second option? Sir, when I had to choose between ACS and APS, I find both the services to be equally important in ways of their own. But sir, APS mainly involves dealing with law and order situation on a daily basis, and also, sir, we find more diversity in ACS to serve in different sectors like agriculture, education, and rural development, health sector as well. So, sir, I believe joining ACS would give me a more dynamic service opportunity, and I can and ACS would
better utilize my capabilities and my capacities. All right. So, do you think there is any problem in the current Assam policing system? Sir, I would not term them as problems, but there are certain things that can be improved within Assam Police. So, like the recent initiative of regularly checking the BMI of police personnel, that would definitely help in keeping the police force active and fit at their job. Sir, also the emphasis on citizen-centric policing over the recent years and increasing the accountability of the police service and the police force across the He state. asks about problems. কিবা অসুবিধা আছে নেকি এতিয়া ongoing system to? Sir, there are isolated reported incidences of corruption in Assam police. So I think that is somewhat of a problem in certain places of Assam. ঠিক আছে বাৰু মাদ্ৰি I think আমাৰ সময় শেষ হৈ পেলাই আহিছে so I will move on. Over Thank to you, you. sir. Okay, thank you, Bikram sir. Okay, so our last panelist এগৰাকী আছে, our subject expert Ornav Das. So over to you, Ornav. You are available, right? Yeah. Okay. So Miss We Nath, have, hi. 10 minutes. So 5 minutes for you, and Yes. then 5 minutes we will wrap it up for overall discussion. Okay. Sure. So quick conversation এটা কৰিলো আমি তেতিয়ালৈ so আপোনাৰ hobbies কথা মই শুনি আছিলো hyper realist art হয় so hyper realist art এতিয়া যদি আমি চাওঁ আজিকালিৰ দিনত because of digital era আৰু social media এতিয়া বহুত prominence পাই আছে but do you know about the origin of digital art and also hyper realist art and also the greats who had done hyper realist art earlier? Yes, sir. So the origin of hyper-realistic or photorealistic art lies in the fact that people in older times, they wanted to create photograph-like images that they could use as decoratives or as keep them as memories. But with the invention of camera, it lost its prominence. So digital art, I believe it gained prominence, or its origin lies with the invention of computers and later on Fine, I'll interrupt you here. So hyperrealist art or origin kuntu century hoisil exactly apni jane niki? Sorry, sir, I do not know. Okay, fine. Or basically they were not trying to make pictures like a photograph. Basically they were trying to capture the reality. So he kind of hyper realistic art hoy. Yes, sir. Photograph to obviously bahut deri ke ahile pisot, early 19th century, early 20th century te ahile. So anyway, moving from hyper realist art, acha, do you know of any greats who are were into hyper realist arts and are celebrated? So in India, I know of S.L.I. Raja. He was a celebrated photorealistic artist. Okay. Aru apuni hyper realist art jitu kore hetu apuni manually kore na digitally kore? So Manually kore. Okay, fine. Yes. So do you think use of digital devices has made it easier than drawing it manually? Because apuni Yes, to sir. manually yes, but a lot of people do it digitally also, and what the kind of with the kind of softwares that have come up and apps which have come up, so do you think it's become a quite a little easier for them to do it? Yes, sir. Digitally making hyperrealistic painting is more easier than making it manually. It saves time as well as resources also. So apuni jehetu jane je digitally it gets easier, why have you not chosen that path and why do you make it manually? Sir, I have been used to making paintings manually, and maybe in the future I'll give making it digitally a try as well. Fine, understood. Acha, aru apunar profile or kotha jodi ami patu, you have done MSc in zoology and BSc and in zoology, right? Yes. So
আমি যদি চাওঁ about the women who are in STEM, so তেওঁলোকৰ percentage বহুত কম. So give the biggest cause for this is that STEM ত women কিয় কম আছে? Sir, STEM or বিভিন্ন যিবোৰ এৰিয়া হয়, mostly experiments, field work, নতুবা practical work জড়িত হয়, long-term research বোৰ. And sir, women কম এইকাৰণে হয় because once women start a family and they bear kids, and then it gets discontinued. Some are also discouraged by their family, as they believe it hampers in upbringing of the children or family planning. But আমি যদি সেইটো argument law, that is true for even the humanities, right? Because Yes, sir. women who have studied humanities will also bear children and will also be expected to look after family and all that. No? So why Yes, is it only in STEM? The number of women is very less. So women generally has not been encouraged to pursue higher studies in patriarchal societies, and STEM, I believe, sir, requires more devotion and time throughout their career. Okay, fine. আৰু এতিয়া আপুনি যেতিয়া MSc zoology কৰিলে তাৰপিছত if you would not have been preparing for civil services তেনেহলে আপুনি হয়তো job কৰিলে হয়, right? Yes. Yeah. So এতিয়া আমি যদি চাওঁ the job market, তেতিয়া আমি দেখো যে ইণ্ডিয়াত বা even globally also gender pay parity to নাই. Yes. So gender pay parity নাথাকা আটাইতকৈ ডাঙৰ ৰিজনটো কি হয়? Sir, gender pay parity nathoka bibhinno reason mur monole ahe. Sir, one would be historical reason. Women are not considered at par with men. So even though the amount of labor they perform is equal to the men, the value is not given to it. Sir, number two would be since women's physical health is quite different from men, and sir, I think childbearing is also another aspect, and they're considered weak when they need to take break from their work. Okay. Yeah. ঠিক আছে হ'ব. Okay, আৰু আপুনি সৰুৰ পৰাই গুৱাহাটীতে আছে. A significant part of your life has been spent in Guwahati. So Guwahatit apuni dekha 5ta problem ki hoy Guwahati city khonot? Sir, Guwahatit moi dekhi ha 5ta problem hol. Sir, number 1 would be the flash floods during monsoon. Sir, number 2 would be illegal settlements at the fringes of Guwahati city. Sir, number 3 would be a bit higher rate of crime as compared to the rest of the state due to the influx of people from all the nearby regions. And sir, another would be drug abuse as well in Guwahati city. Okay. So all this I can repeat. ঠিক আছে হ'ব. Okay. ঠিক আছে বাৰু এতিয়া এইখিনিয়ে হ'ব ফলো কৰা. Okay, thank you, Ronab. So, finally, আমি session to এটা conclude কৰিছো. Thank you, Himadri. So, তোমাৰ opinion to কোৱাচোন কেনেকুৱা লাগিল? So, formal interview session to শেষ হৈছে. You can অকণ free হ'ব পাৰা. You can smile. You can take a breath. কেনেকুৱা লাগিল? Sir, ভাল আছিলে. অলপ আইডিয়া হ'ল মানে মোৰ নিজৰ ডোমেইনৰ পৰা কি সুধিব পাৰে। তোমাৰ পারফরম্যান্স তো ভালো আছিল নে বেয়া আছিল তোমার মতে? How will you judge yourself? Sir, I can definitely improve on the static part. Quality hawk naeba. Okay, so আমি আমার প্যানেলিস্ট সকলৰ যিকেজনে ক'ব ইচ্ছা কৰে সবৰে জাস্ট 20 সেকেন্ড 2-3 সেন্টেন্সৰ অপিনিয়নটা লৈ লওঁ starting with Jyotish. Himadri, Yes. কথাটো হ'ল smile to একেবাৰে মিসিং আছে. I mean, it seems like you haven't eaten whole day. So little bit of smile, not too much. That would help. That is my first suggestion. প্ৰথমতে অলপ নার্ভাস আছিলে, পিছৰ ফালে অলপ ঠিক হ'ল. That's good.
মই বিক্ৰমৰ হেৰিলৈকে আহিছো এইটো ভূপেন হাজৰিকা যিটো প্ৰশ্ন সুধিছিলে you miss the term composer you should not miss the term composer I mean you should know all the adjective or adverb used with ভূপেন মানে হাজৰিকা হেৰি কৰিছো ইন্টাৰাপ্ট কৰি সেই কোৱেশ্চনটো ময়ো নোট কৰি থৈছিলো সো ইউ হেভ নট মেনশন এনি ফেক্ট সো এটো তুমি সুপাৰফিশিয়াল হৈ থাকিলা ইন দ্য আনসাৰ তুমি Yes, ভাৰত sir. ৰত্ন মেনশন নকৰিলা বা কিবা যদি স্পেশাল এৱাৰ্ডৰ কথা তুমি ক'লা বাট ইউ হেভ নট মেনশন এনিথিং স্পেসিফিক সো ইউ হেভ হয়, টু বি স্পেসিফিক বিশেষকৈ এনেকুৱা পপুলাৰ মানুহৰ ক্ষেত্ৰত যদি তুমি কোৱা সো ওকে কন্টিনিউ যদি okay তাৰপিছত Nobel Prize to maybe you have to revise all right so again বিক্ৰমৰ এই পাৰ্টটো স্পেশাল সেশন you have you do not know the definition beneficiary employee definition to blatantly ভুল হৈছে maybe you should revisit that এইখিনি আছিল সন্তন ওকে বিক্ৰম হয় হিমাদ্ৰী আপোনাৰ কোৱাৰ যে ৱে হয় সেইটো বহুত ভাল হয় লাইক Yes. দ্য কামনেছ ইউ হেভ মেইনটেইন কিন্তু কেতিয়াবা যেতিয়া আপুনি লাইক নাৰ্ভাছ হৈছে বা মেবি নোৱাৰা কুৱেশ্যন এটা পাইছে মই দেখিছোঁ হয়। যে আপুনি ষ্টেমাৰ অলপ কৰিছে চ' ইন দেট চিটুৱেশ্যন ইউ কেন টেক পজ অলপ এটা সৰু পজ ল'ব পাৰে কিন্তু ট্ৰাই টু এভইড ষ্টেমাৰিং যিমান পচিবল হয় Yes. because I assume that you are not naturally into have that. Yes. Yes. The second thing is about the current affairs. যেটো more particularly যেটো homosexuality যেটো judgment আহিছে তেনেকে বা যদি স্যাৰ যেটো আপোনাক ইজৰাইল পেলেষ্টাইনৰ ইস্যু হেতু আপুনি ভালকে এড্ৰেছ কৰিছে তো বেসিক্যালি মেজৰ যেবিলাক হ্যাপেনিংস হৈ আছে হেতু অলপ চাব বুঝছো and finally your hobbies you should be very clear since আপুনি এটা little bit different hobby এটা ৰাখিছে আপোনাৰ হেতু হবিটো আচলতে হয় নে নহয় সো হেতু সঁচাকে Sir, আপোনাৰ হবি নে হয়। নাই ইটস ফেব্ৰিকেটেড ওয়ান হয় স্যার ইন্টাৰভিউৰ সঁচাকে কাৰণে হয় ওকে সঁচাকে তেতিয়া হয় হলে স্যার আপুনি আৰু অলপ জানিব লাগিব অলপ ইনফেক্ট practical part ফেব্ৰিকেটেড হলেও আপুনি আৰু অলপ জানিব লাগিব স্যার মানে সঁচা হয় কিন্তু মই মানে থিওৰিটিক্যালি ইমান ব্যাকগ্ৰাউণ্ডটো ক্লিয়াৰ নহয় কিন্তু চাই আছো আৰু চাব লাগিব স্যাৰ অলপ theoretical ঠিক part আছে নেক্সট ওকে rest is all. ওকে সো বাকি আমি ডিটেইলছত আপোনাৰ লগত যদি আপোনাৰ কিবা যদি স্পেসিফিক ডাউট থাকে আমি ডিটেইলছত আপোনাৰ লগত পাতিম মই জাস্ট মোৰ দুটা জেনাৰেল দুই তিনটা মান অপিনিয়ন দিলেও বিচাৰিছো সো প্ৰথম কথা গেছ কৰিলে অনুমতিটো ল'ব আপুনি পাৰমিশনটো ল'ব গেছ কৰিলে দুইটা অকেজনত লৈছে বাট ইন মোস্ট অফ দ্য অকেজনছ ইউ আৰ মিছিং ইট সাৰ্টেন কিৱৰ্ডছ ইউজ নকৰিব যেটো ফলো আপ কৰিলে আপোনাৰ ওচৰত এনসাৰ নাই সো ফৰ এক্সাম্পল মই টাৰ্মটো নিলিখিলো কিন্তু কিবা এটা আপুনি মেনশন কৰিছে যেটো আই থিংক জ্যোতিষ ছাৰৰ কৰিছিলে সো ফলো আপ কোৱেশ্চনটো আপুনি মিছ কৰিছে সো কিৱৰ্ড ইউজ নকৰিব যদি কনটেক্সটটো আপোনাৰ নাথাকে যদি থাকে ওয়েল এণ্ড গুড এই কইনা ধৰা টাইপ মিছটো নকৰিব সো কলিয়াবৰ কইনা ধৰা ইটস এ ভেৰি ডিফাৰেণ্ট মানে হেৰি সো হেতু নকৰিব ডিলিমিটেশনৰ সমষ্টি কেইটা ইটস এ ভেৰি বেসিক থিং ইনফেক্ট স্কুল লেভেল ষ্টুডেন্টছ নো সমষ্টি আমাৰ চেঞ্জ একো হোৱাই নাই সো ৰিনেম হৈছে বাট সমষ্টি চেঞ্জ আছে সো কেইটা সমষ্টি ইটস সেম সো তাৰপিছত ওয়ান লেংগুৱেজটো শিফট কৰিব পাৰে আপুনি কোনটো লেংগুৱেজত কমফৰ্টেবল হয় স্যার ইংলিশ কমফৰ্টেবল হয় কিন্তু সবে কৈছে অসমীয়াটো ক'ব কাৰণে মানে প্ৰেক্টিস কৰিব দিছে এই কাৰণে No, that is not mandatory. Ultimately, what matters is apuni kontut comfortable hoy. So apuni aram se first line to suppose moi jodi apna Assamese question ta koru tetia hola apuni initiate korile Assamese then you can swiftly change to English also because that is your comfortable part. Question majority of the question 90 to 95% apna Assamese khuribo but that does not imply je apuni ekdom nwara ke holo fluency apna na thakile apuni Assamese thakibo laibo that is not Okay. necessary. Etu hobo na lage jorke apuni ase he vibes to jabo na lage eventually so you can shift. আমি আমাৰ অপিনিয়ন খিনি দি আছো দে আমি মোস্ট অফ আস বা আমি প্ৰায় সকলোৱে আমি ইন্টাৰভিউ প্ৰিপেয়াৰিং হয় বা ক্লিয়াৰ কৰা হয় সো হেতু কাৰণে আমাৰ জেনাৰেল অপিনিয়নটো দি আছো ভূপেন হাজৰিকাৰ হেতু কলোৱে স্মাইলৰ কথাটো কলোৱে দেউতাৰ প্ৰফেশনেল কোৱেশ্চনটো যোনটো বিক্ৰম ছাৰে সুধিছিলে সো হেতু ফলো আপ হ'ব পাৰে প্ৰায় হেৰি ক্ষেত্ৰত সো হেতু চাব আৰু বাকি ওভাৰঅল ঠিকে আছে বহুত দিন আছে সময় আছে নৱেম্বৰত যেহেতু ইন্টাৰভিউ হোৱাৰ কথা কৈছে সো দেৰ উইল বি এম্পল এমাউন্ট অফ টাইম ভালকে প্ৰিপেয়াৰ কৰক আৰু হোপফুলি যদি পিছৰ ফালে এবাৰ সুবিধা হয় আকৌ এবাৰ আমি ইন্টাৰভিউত বহিম তেতিয়া আপোনাৰ প্ৰগ্ৰেছটো আমি প্ৰপাৰলি মনিটৰ কৰিব পাৰিম ঠিক আছে হয় স্যার সো থ্যাংক ইউ ফৰ পাৰ্টিচিপেটিং আপোনাৰ কিবা স্পেসিফিক সুধিব লগা আছে নেকি আদাৰৱাইজ উইল ৰেপ ইট আপ স্যার কিবা সাজেশন যেটো মানে মেজৰ কিবা মই চেঞ্জ কৰিব লাগে মানে আনসাৰ কোৱা ইয়া ধৰণৰ নাই এপ্ৰোচটো পাৰ্সোনালি মই ভালে পাইছো অৰ্ণৱ কিবা আছে নেকি ক'ব লগা তেনেকে ওভাৰঅল তাৰ মানে নাৰ্ভাছনেছটো বহুত বেছি আছিলে ষ্টাৰ্টিঙত আৰু যেতিয়ালৈ নাৰ্ভাছনেছটো গৈছে তেতিয়ালৈ আই গেছ আধা ঘণ্টা হৈ গৈছে চ' ইমান দেৰিটো এনেও আচল ইণ্টাৰভিউটো নচলিব ওকে স্যার ভেৰি নেচাৰেল যে ইউ উইল বি নাৰ্ভাছ ইউ হেভ টু একচেপ্ট দেট ঠিক আছে
The thing is যে সেই নাৰ্ভাছনেছটোৱে আপোনাৰ যিটো থট প্ৰচেছ আছে সেইটো ফগ কৰিব নালাগে, ব্ৰেইন ক্লাউডিং সেই বস্তু হ'ব নালাগে। আপুনি যেতিয়া সোমাব আপুনি সোমাই পেলাই বহিলে তাৰপিছত as you get questions start taking rapid deep breath ল'ব নালাগে, লাহে লাহে deep breath লৈ লৈ গৈ থাকিব, your heartbeat will come down and you'll start talking well। নহ'লে যিটো বিক্ৰম ছাৰে কৈছে যে ষ্টেমাৰিঙৰ ইছ্যুটো অলপ আহিছে, হয় স্যাৰ। so you have to control your breathing, rapid heartbeat, so you have to control the nervousness, লাহে লাহে নিজে নিজে normal হৈ ওকে স্যার, যাব। থ্যাংক ইউ স্যার। Thank you, Himadri, and all the best. Thank you, sir. Hopefully, আপোনাৰ নাম ফাইনেল লিষ্টত ফিচাৰ হ'ব। Okay, all the best. থ্যাংক ইউ স্যার।